আমি এখনো চালু মানে বহুত বেশি দাম এইজনী বেমাৰী ছোৱালী বেমাৰ হৈ এনে পৰি আছে একো ইচ্ছা নাযায় বোলে ভাত খাব ইচ্ছা নাযায় ফুৰিব যাব ইচ্ছা নাযায় হয়নে কি কৰিব ইচ্ছা যায় ঘৰত যাব খালি ঘৰত যাব ইচ্ছা যায় ঘৰতে ভাল পায় খৰচীয়া জানো আজি মোক ষ্টাৰ্ট কৰিব দিছে আমাৰ চেনেলটো মনিটাইজ হৈ গ'ল তাইৰ চেনেল মোৰ চেনেল নহয় মোৰ অকলে নহয় ন যিসকলে মানে মোৰ ভিডিঅ' চাই সবৰে চেনেল হ'ব ন এইটো তুমি সবকে পইচা দিবা মানে ইউটিউবৰ পৰা পালে বেমাৰী নম্বৰ ওৱান লোৱা কি কম যি ইচ্ছা কোৱা মোৰ অৱস্থা বেয়া আৰু আজি আমাৰ মানে চেনেলটো মনিটাইজ হৈ গ'ল মনিটাইজ হৈ গ'ল বেমাৰ হৈ গ'ল মনিটাইজ হৈ গ'ল বেমাৰটো আগৰ পৰা হৈ আছে কিন্তু লেপটপটো চলা নাই মন চন বেয়া এতিয়া ভিডিঅ' দিব পৰা নাই ঘৰত মানে ঘৰত কৰি অহাই ভিডিঅ' আছিলে মানে ঘৰত বনাই থোৱা ভাবিছোঁ এডিটিং বাকী মানে হৈয়ে গৈছিলে অকণমান বাকী আছিলে মই ভাবিলোঁ দি দিওঁ আজি কিন্তু নাই আৰু একো পইচা চাইছে নাপাওঁ এতিয়া বহুত পইচা পোৱাটো মানে ইমান সহজ নহয় ভাবে বহুতে যে পইচা ইউটিউব চেনেল খুলিলে মনিটাইজ হৈ গ'লে পইচা তেনেকুৱা একো নাই আগৰ যিমানবিলাক ভিডিঅ' বনাইছিলে সেইবিলাকৰ চাগে কোনো মানে ভিউ চিউ একো এইবিলাক নধৰে চাগে আৰু তেনেকৈ মই গুগলত চাৰ্চ মাৰোঁতে আহিছে এনেকৈ নধৰে বুলিয়ে বাকী নাজানো আৰু কিমান দূৰ সঁচা কি ইমান নলেজ নাই ন এইবিলাকৰ ওপৰত আজিৰ পৰা মানে যিবিলাক ভিডিঅ' দিম আৰু সেইবিলাকে চাগে কাউণ্ট হ'ব আৰু ভিউবিলাক তেনেকৈ তাৰ হিচাপতহে মানে এষ্টিমেটটো হ'ব চাগে আৰু আৰ্ণিঙৰ কিমান কি এতিয়ালৈকে একো হোৱাই নাই গুগল এডছেন্স পিন চিন একো আহি নাই জাষ্ট মনিটাইজটোৱে হৈছে মানে যেনেকৈ হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে মেট্ৰিকটো পাছ কৰিব লাগে তেনেকুৱাই আছে আৰু বিয়াৰ এখন পাছ পাৰ কৰাৰ নিচিনা ন তাতকৈ বেছি আৰু মনিটাইজটো হৈ গৈছে সেইটোৱে ভাল লাগিছে বাকী পইচা পাতি যেতিয়া যি আহি থাকে চব বস্তুৰে টাইম থাকে ন টাইমত যেতিয়া টাইম হয় তেতিয়া আহিব এইবিলাক এতিয়া ভবা নাই যাব নেকি লেপটপ আনিব নাযায় এ কি হ'ল নাযায় যাম হা যাম লুকালে কিয় আকৌ বেমাৰী লেপটপটোৱে মাথাটো খাই দিয়ে মোৰ সদায় সদায় এনেকৈ এনেকৈ কাম নাই যাওঁগৈ এতিয়া আমি মই একো ষ্টাইল ষ্টাইল কৰা নাই আজি এনেই চিম্পলকৈ ওলাইছোঁ আৰু লগটো কৰোঁ দৰ্জাখনৰ সদায় এইটো কামেই থাকে মোৰ কি হয় চাই লওঁ লেপটপ কিনে নে কি নে এনেই ওলাই যাওঁ মানে লেপটপ এটা বহুত দৰকাৰীও হৈছে এইটো লেপটপ যে যোৱাকালিৰ পৰা মানে খোলাই যোৱা নাই মন চন একদম বেয়া মানে মনটো ড্ৰাইভাৰ হৈ আছে পূৰা ভিডিঅ' চিডিঅ' দিব নাপালে ন একেবাৰে ভাল নালাগে তো যাওঁ এবাৰ আৰু আজি দীপাৱলী লাষ্টটো ন অফাৰ চফাৰ চলি থাকিব পাৰে সেই সুবিধা লৈ কিনে অলপ ওলাই গৈ চাই আহোঁ আৰু ক'ত যায় এইখিনি হৈছে শিলপুখুৰী আমি বাইকখন সেইফালে থৈ কিনে মানে সেইটো পাৰে থৈ এইফালে খোজকাঢ়ি কিনে আহিলোঁ আমাৰ ওচৰতে যিহেতু প্ৰথমতে ইয়াতে স্পেকট্ৰাম নে কি এখন আছে তাতে চাই ল'ম আৰু তাতে যদি ভাল পাওঁ লৈ ল'ম ইয়াতে চাই আছে মিষ্টাৰ লেপটপ মইতো এইবিলাকৰ বিষয়ে ইমান নাজানো তো মই ভিডিঅ'ই কৰি আছোঁ আৰু আমি এখনত চালোঁ মানে বহুত বেছি দাম 50,000-ৰ ওপৰলৈকে যাব আৰু এখন এই ডাটা মেচিন না কি আছে তাতে চাব যাম হ'লে তাতে অলপ কমত পালে ল'ম নহ'লে আকৌ ইয়াতে আহিব লাগিব ন আজিৰ পৰা দিৱালী শেষ আমি আহিলোঁ ৰিলায়েন্স ডিজিটেল যে চেণ্ট্ৰেল মলৰ তাতে আহিছোঁ আৰু ইয়াতে মিষ্টাৰে লেপটপবিলাক চাই আছে চাওকচোন ইয়াতে কিমান মানে ভেৰাইটিজ আৰু এপলৰ পৰা দামী দামী ব্ৰেণ্ডবিলাকৰ গেমিং বহুত দামী লেপটপবিলাকো আছে দামবিলাক সুধি গৈছোঁ আৰু
আৰু মই ইমান এইবিলাক নাজানো তো গতিকে এইবিলাক গুৰুত্ব দিয়া নাই ইমান মই আৰু ভিডিঅ' কৰাতে লাগি আছোঁ আৰু এইফালে গৈছোঁ এইফালে গৈছোঁ এইবিলাক চাৰিওফালে চাই ফুৰিছোঁ মই লগতে আপোনালোকক অকণ অকণ দেখাই গৈ আছোঁ আৰু আমি লেপটপ চাই মেলি এবাৰ ফ্ৰিজ চাব আহিছোঁ মানে আৰু এই ফ্ৰিজটো একেবাৰে মিছ হৈ গৈছে এইটো আমাৰ নিচিনা এইটো আমাৰ নিচিনাই হয় বাকী কিন্তু মানে অলপ আপডেট আহিছে এইটো মই তাকে কৈ আছিলোঁ এইটোত কাৰ্ড বনাব পাৰি মানে দৈ বনাব পাৰি কিন্তু আমাৰটোত তেনেকুৱা দৈ চৈ বনাব নোৱাৰি বাকী একে গোটেইবিলাক চিষ্টেম গুচি গ'ল মই এতিয়া অকলে যাব নোৱাৰোঁ এক্সিলেটৰত মই চিৰিৰে যাব লাগিব আৰু এইখিনি চাই চাওকচোন ইমান ধুনীয়াকৈ সজাইছে মানে হাই এভৰিৱান আমি মানে তাৰ পৰা আহিলোঁ অকণমান দেৰি হৈ গ'ল আহোঁতে আহোঁতে 9টামান বাজিলে আৰু এতিয়া আমি ভাত চাত নবনালোঁ মই এনেকুৱা মানে খাব মন নাই যে পেটত বহুত ভোক কিন্তু মুখেৰে খাব নোৱাৰোঁ ৰুটি বনাইছোঁ আৰু ৰুটি আৰু আলু ভাজি মানে মাছ মাংস তেনেকুৱা নাইও সেইকাৰণে ভাত খাব মন নগ'ল ভাবিলোঁ ৰুটিয়ে বনাই দিওঁ আৰু ভাতটোতো খাব নোৱাৰি ন ৰুটি হ'লে দুই এখন খোৱা যাবই তো আৰু লেপটপটো মানে কি হ'ল চাই থৈ আহিলোঁ নানিলোঁ আনিম আৰু মানে কোনটো ল'ম সেইটো ডিচিশ্যন কৰি কেনে চাই মেলি কেনে আহিলোঁ ডাটা মেচিনখন বন্ধ থাকিলে এইখনত যে গ'লোঁ এইখনততো বাৰু মানে ইমান কালে হেয়া নাই আৰু দুটা নে এটা কিবা তেনেকুৱাই দেখালে তাৰপিছত আমি ৰিলায়েন্স কি সেইখন চেণ্ট্ৰেল মল ন চেণ্ট্ৰেল মলত গ'লোঁ তাতে গৈ মানে চাই মেলি কেনে আহিলোঁ আৰু এতিয়া খাওঁ ৰাতি দেৰি হৈ গ'ল এতিয়া 11:30 হৈ গ'ল সোনকালে খাই লৈ শুই থাকোঁ আকৌ কালি ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰিম